আজিকে ৰাতিপুৱা টিকু আৰু মই মানে আহি আছো আমাৰ মানে আজি গুচ ৰ'ব মানে ধান প্ৰথম মানে কঠীয়া ৰ'ব যে আজি ৰোৱনীয়ে আজি গুচ লোৱা বুলি কয় মানে মাহ প্ৰসাদ দিব পথাৰলৈ তো টিকু মই এয়া হাতত পানী বটল লৈছোঁ আৰু আহিছোঁ পথাৰলৈ একদম টিকু বাছ না এখন বজাই দে ডিং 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 মাই চেনি মাই তোৰ তোৰ এতিয়া আমি পথাৰ আহি পাই গ'লোহি মোৰ হাতত আছে গিলান এটা টিকু হাতত আছে গিলান এটা ইয়াৰ হাতত দেখিছে বহুত টিকু এইপিনে চা কেনেকুৱা লাগিছে ন ৰাতিপুৱাই ফপাত খোৱা বিচনা খোৱা বিচনাৰ পৰা উঠি পেলাই ডাইৰেক্ট পথাৰ টিকু লাগি যাওঁ কঠীয়া কৰিব দহ পোন্ধৰ বাৰ যিমান পাৰ কম নহয় ওজন নাই এতিয়া আমি পথাৰৰ চব কাম শেষ কৰি দিলোঁ চব লুতৰি পুতিৰ বোকাত তাৰপিছত মানে ৰোৱনী অহাই নাই যে এতিয়া আমি মানে কঠীয়াখিনি পেলাই থৈ আহিছোঁ ৰোৱনী আহি ৰুবহি আৰু আমি ৰাতিপুৱা খোৱা বিচনাৰ পৰা উঠি পেলাই আজি ডাইৰেক্ট পথাৰ চকু মেলিছোঁ ডাইৰেক্ট আহি পেলাই পথাৰ পাইছোঁ কোনো চবৰে ভাগৰ লাগি লাগি আছে তো আমি এতিয়া যাই থাকোঁ ঘৰলৈ আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো কি হয় কি নহয় বৰষুণো দিছে মোবাইলটো এতিয়া পলিথিন লৈ আহিছোঁ পলিথিনত ভৰাব লাগিব উপায় নাই এতিয়া মোবাইলৰ পানী পৰি মেলি অৱস্থা নাই জিলমিল দেখা হৈছোঁ এতিয়া ঘৰ আহি পালোহি আৰু এয়া এতিয়া সদায় নিচিনাকৈ টিকু আৰু মই আহিছোঁ হাতত এয়া চাহৰ জলপান লৈ ঠিক দিলেও এতিয়া আমি চাহৰ জলপান লৈ আহিছোঁ পথাৰলৈ এতিয়া পথাৰ মানে আজি অকণ ৰাতিপুৱা আহিবলগীয়া হ'ল পথাৰত চাহ দিবলৈ বাৰু মানে এইকেইদিন পূৰা পথাৰতে লাগি আছোঁ আপোনালোকে একদম বেয়া নাপাব কাৰণ আপোনালোকে ইমান কৈ আছে ভিডিঅ'খিনি কণ্টিনিউ ৰাখিবলৈ চেষ্টা কৰি আছোঁ যিমান পাৰোঁ কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিছোঁ কিন্তু তাৰ মাজতে গেপ পৰিয়ে যায় আৰু মই তাৰ বাবে চবকে চবৰে আগত মানে ক্ষমা খুজিছোঁ মানুহে যে কৈ থাকে পথাৰলৈ আহিবলৈ বিৰাট ভাল লাগে বিৰাট ভাল লাগে ভাল লাগে পথাৰলৈ আহিবলৈ বহুত ভাল লাগে আমি গাঁৱলীয়া মানুহ হিচাপে পথাৰলৈ আহিবলৈ ভাল পাবই লাগিব মানে যোনবিলাক মানুহে কয় মানে বহুত বেছি ভাল লাগে বুলি কিন্তু কষ্টও সিমানেই হয় আমি এতিয়া গৰু কাৰণে বুজোঁ যোনবিলাকে নকৰে সিহঁতেতো কৰি ভাল পাব পথাৰলৈ নিয়াই ভাল পাব কিন্তু পথাৰৰ মানুহে এতিয়া কিমান কষ্ট কৰি আহিছে এতিয়া চালেহে গম পাব এতিয়া আমি এমাহ দুমাহ ধৰি পেলাই এমাহ মানে ধৰি পেলাই আমাৰ ঘৰৰ মানুহে এতিয়া পথাৰখনৰ লগত জড়িত হৈ থাকে কিমান কষ্ট হয় আমি দেখি আছোঁ কোনোবা এদিন দুদিন পথাৰলৈ আহি পেলাই তাক বহুত ভাল লাগিব পাৰে কাৰণ নতুন নতুন বস্তু দেখিব সেইটোৱেই দূৰৰ পৰা চাবলৈ গ'লে বস্তুটো ভাল দেখি কিন্তু যেতিয়া ওচৰৰ পৰা বস্তুটো দেখিব তেতিয়া গম পায় এইয়া পথাৰত ৰোৱনীয়ে কৰি আছে ধান পথাৰখনৰ এতিয়া ব্যস্ততাৰ মাজত পূৰা গোটেই পথাৰখন চাৰিওফালে সেউজীয়া সেউজীয়া কি ধুনীয়া লগা বস্তু ৰোৱনীয়ে পথাৰত ৰুই আছে ভৰি ৰুই আছে এতিয়া ইয়াতে চাহখিনি দি পেলাই আমি ঘৰলৈ যাম ফটোখন উঠিব মোক কৈছে উঠাই দিছোঁ তাকে অঁ দিয়ক অঁ সেইখন মাৰি দিছোঁ মজাকৈ ফটোখন মাৰি দিছোঁ ফটোখন চব উঠিছে অঁ চব উঠিছে এতিয়া চাব নাপায় আৰু এতিয়া একেবাৰে এই সঁচাকৈ মাৰিছোঁ মই সঁচাকৈ মাৰিম নেকি আপুনি ইউটিউবত চাব তাৰপিছত দেখি যাব
এখাতে ঘনেক বিচাই হি পাই গলে দেখিলে এই পিলে আছে এই পিলে হি বিচাই হি পাই গলে থাকিব নয় না ঘর হ্যালো এতিয়া আমার হয়ে গল জলপান ফলপান দিয়ে আহিল অকম সময় রক্ষি রোদ্দাল পর একদম বহু বেগে ওলাইছে আজি আর অকমান ভাল হয়েছে কারণ বতাহ ফুটি আছে কারণে নহলে রনি যে পথার পা উঠি মেখেলা নাকি দৌড়িলে হয় আর এতিয়া মানে গাইজ ভিডিওটো রাতি আরম্ভ করছো রাতি আরম্ভ করব কারণ এটা আছে কারণটো মানে কি হয় আমার ঘর নতুন কেঁচুয়া পোল এটা আছে মানে কেঁচুয়া পোলটো কোন আপনার দেখাইছো যাতে কইতে দেই এতিয়া আলহী বুলি কৈছিলে যেন আলহী বেলেগ কোনো নহয় গরু পোৱালি এটা হল আমার ইয়ে আজি আপা ঘরতে বনোৱা গাখীৰ ক্রিম পনির মাই গড টিকু টিকু ওই টিকু গেছ হোৱাট আমার গরুটো জগিলে তো আর আমার হলে স্যার অকন এক্সাইটমেন্ট হ দমরা হলে সেউরি দমরা ইয়েস লড়া এটা বাহিলে আমার আমার ঘর লড়া এটা বাহিলে দিও পা ইয়েস অকন নাচি দিবা বাহিলে আমার অকন নাচুয়া ফুলিট নন্দ উৎসব পাতু না পাতু নন্দ উৎসব আইও রে আইও রে ইতিয়া ঘর আকো এবার ইতিয়া আধায় মধ্যে গরুটো দেখাব নোৱাৰো মই ৰাতিপুৱা অকন ধুনীয়াকৈ দেখাম গরুটো আর ঘৰৰ আমাৰ গরু জগিলে ফেহু বনাই যে ফেহু কিনো আপোনাৰ ঘৰৰ ঘৰে ঘৰে দি বিদায় আহিম গৈ আন্ধাই মধ্যে গোপালে শুই আছে সেইকাৰণে দেখাব নোৱাৰিম ৰাতিপুৱালৈ দেখাম আপোনালোকক ধুনীয়াকৈ দেখাম এতিয়া দেখাত অকণ লেতেৰা পেতেৰা লিখিব ৰাতিপুৱালৈ লিখিব একদম চাফা ধুনীয়া মোৰ নিচিনা মোৰ গা পা ধুই গ'ল কালি যে আমাৰ গৰুপোৱালিটো জগিছিলে যে আপোনালোকক দেখুৱাই নাই নহয় দেখুৱাইছোঁ গৰুপোৱালিটো চাই থাকক দেই এতিয়া ক'ত আছে আমাৰ গৰুপোৱালিটো গৰুপোৱালিটো দেখাই দে ফচিব নেকি সেইটো আমাৰ গৰুপোৱালি এইটো কালি জগাই গৰুপোৱালিটো আমাৰ পাছ কৰি দিছোঁ মানে এতিয়া মানে কি কৰিম আমাৰ কাইলৈ যিহেতু আমাৰ গৰু জগিলে মানে আমাৰ গৰু যোনটো প্ৰথম গাখীৰ হয় মানে জগাৰ পাছত যোনটো প্ৰথম গাখীৰ ওলায় সেই গাখীৰটো আমি ফেহু বুলি কওঁ এতিয়া আমি ফেহু বনামগৈ মানে বাঁহৰ চুঙাত দি পেলাই যেনেকৈ আমাৰ চুঙা পিঠা বনায় তেনেকৈ গাখীৰখিনি তাত ঢালি পেলাই দিয়ে তাত মানে পুৰা একদম পনীৰ নিচিনা ওলায় বহুত ধুনীয়া লাগে আপোনালোকৰ ফালে ফেহুটো কি বুলি কয় কমেণ্ট কৰি জনাব ফেহু খাওঁ জিয়া ৰাইজ গৈ আছে চুঙা কাটিবলৈ মানে ফেমুখিনিৰ চুঙাত দিবলৈ চুঙা দিব গৈ আছে বাঁহৰ চুকলৈ বাঁহৰ তললৈ মই গৰমত কাপোৰ কানি পিন্ধিব পৰা নাই একদম খালী কেৰাহী হৈছোঁ বডি বিল্ডাৰ এডাল গোটেইডালতে দি থাকোঁ এতিয়া মানে এই বাঁহখিনি পাপ পাপত কাটি মোৰে শেষ কৰিলি বাঁহখিনি কাটিব মই ফুলগৈ নিদিবা সেইফালে বোলো ওলাই আহিব এই মুখখনত খেৰ দি পেলাই মানে বান্ধি দিয়া আছে কাৰণ গাখীৰখিনি ওলাই যাব যে এইখিনি আমি পুৰিম মানে ইয়াত পুৰি পেলাই তেতিয়া ফেহু হৈ যাব এইখিনি মানে আমি ইয়াত ইয়াত জুই ধৰি আছোঁ ইয়াত পুৰিম এতিয়া এতিয়া এটা এটাকে এতিয়া এইটো আমাৰ চুঙাটো ইয়াত দি দি থৈ দিম এনেকে এইটো এটা এইটো এটা এইটো এটা এতিয়া কেইটা জুই জ্বলত ৰখিব দিম যদি আমাক সিজি যায় তেতিয়া নমাই দিম আৰু এতিয়া ইমান গৰমত আহি পালোহি পাই পেলাই এতিয়া কষ্টফলটো মিঠা হয় এতিয়া আমাৰ কষ্টফল কি জানে আমাৰ কষ্টফল ঘুগুনি এতিয়া বোলক আমাৰ আপোনালোকক দেখাই আছোঁ আমি ঘুগুনি খাওঁগৈ ঘুগুনি খাম ঘুগুনি টিকু টিকু কইটা আছ ঘুগুনি খাওঁ এতিয়া আমি গৈ আছোঁ খানা চুচিবলৈ চাই থাকক আপোনালোকে ইয়াৰ ক'ত কি আছে মাটো পথাৰলৈ গৈছিলে ভাত দালি
Hei, kutangin aku. Kamu tak pergi ke mana? Kamu ke mana? Ijo kah? Ini dia mek halal. Ha. Ya, abang ayah ijo kali mati. Wah, babu.